নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অসম চৰকাৰৰ 51,000 নিযুক্তিত ভয়াৱহ অভাৰলেপিঙৰ অভিযোগ। 51,000ৰ ঠাইত প্ৰকৃততে 20-25,000 অথবা 30-35,000 লোককহে দিয়া হ'ব নিযুক্তি। নিযুক্তিৰ অভাৰলেপিঙক লৈ বিধায়ক অখিল গগৈয়ে ৰাজহুৱা কৰিলে নিজৰ হোৱাটছএপ নম্বৰ। অসম চৰকাৰৰ 51,000 নিযুক্তিত ভয়াৱহ অভাৰলেপিঙৰ অভিযোগ। এজন প্ৰাৰ্থীকে 4-5টা পদত বাছনি কৰাৰ অভিযোগ উত্থাপন হৈছে। অভাৰলেপিঙৰ ফলত 51,000ৰ ঠাইত প্ৰকৃততে হ'ব 20-30,000 অথবা 30-35,000 নিযুক্তি। নিযুক্তিৰ অভাৰলেপিঙক লৈ অখিল গগৈয়ে ৰাজহুৱা কৰিলে নিজৰ হোৱাটছএপ নম্বৰ। অভাৰলেপিঙৰ তথ্য থাকিলে হোৱাটছএপ কৰাৰ অনুৰোধ বিধায়ক অখিল গগৈ। 8822424271 নম্বৰত কৰক হোৱাটছএপ। নিযুক্তিৰ অভাৰলেপিঙক লৈ বিশদ তথ্য প্ৰেৰণ কৰিবলৈ অনুৰোধ জনাইছে বিধায়ক অখিল গগৈয়ে। পৰৱৰ্তী খবৰ, অৱশেষত গ্ৰেপ্তাৰ হ'ল শিশু নিৰ্যাতনকাৰী সংগীতা দত্ত। পল্টন বজাৰ আৰক্ষীয়ে অসম মেঘালয় সীমান্তৰ পৰা গ্ৰেপ্তাৰ কৰে ডাক্তৰ সংগীতা দত্তক। অৱশেষত গ্ৰেপ্তাৰ হ'ল শিশু নিৰ্যাতনকাৰী চিকিৎসক ডাক্তৰ সংগীতা দত্ত। অসম মেঘালয় সীমান্তৰ পৰা গ্ৰেপ্তাৰ কৰা হয় সংগীতা দত্তক। পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে শিশু নিৰ্যাতন কাণ্ডৰ মূল অভিযুক্তগৰাকীক। সংগীতা দত্তৰ বিৰুদ্ধে 3 বছৰীয়া তুলনীয়া সন্তানক পাশৱিক অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈছে। সংগীতা দত্তৰ স্বামী ডাক্তৰ ৱালিউল ইছলামক 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। লগতে তেওঁলোকৰ ঘৰত বন কৰা মহিলা লক্ষী ৰয়ক 7 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। পৰৱৰ্তী খবৰ, মন্ত্ৰী পীযুষ হাজৰিকাক AIUDFৰ মেইন মানুহ বুলি কৈ এইবাৰ বিপদত পৰিছে AIUDFৰ বিধায়ক নিজামুদ্দিন চৌধুৰী। নিজামুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী AIUDFৰ। যিকোনো মুহূৰ্তত নিলম্বন হ'ব পাৰে বিধায়কগৰাকী। কংগ্ৰেছৰ পিছত এইবাৰ AIUDFত চৌকছ ৰাজনীতি। নিলম্বিত হ'ব পাৰে আলগাপুৰ সমষ্টিৰ বিধায়ক নিজামুদ্দিন চৌধুৰী। আজি নিজামুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰে AIUDFয়ে। AIUDFয়ে প্ৰেৰণ কৰা এই জাননীৰ উত্তৰ চৌধুৰীয়ে 7 দিনৰ ভিতৰত দিব লাগিব। তথ্য অনুসৰি কাৰণ দৰ্শোৱাৰ জাননীৰ উত্তৰ সন্তোষজনক নহ'লে নিলম্বিত হ'ব পাৰে বিধায়ক নিজামুদ্দিন চৌধুৰী। উল্লেখযোগ্য যে আলগাপুৰ সমষ্টিৰ বিধায়কগৰাকীয়ে মন্ত্ৰী পীযুষ হাজৰিকাক আপুনিতো আমাৰ মেইন মানুহ বুলি কৈছিল। আৰু তাৰ পিছতেই নিজামুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে AIUDFয়ে। লগতে দলৰ আন এগৰাকী বিধায়ক আমিনুল ইছলামে কয় যে বিধায়ক নিজামুদ্দিন চৌধুৰীৰ এই মন্তব্যই আমাক অপমানিত কৰিছে, আমি দুখ পাইছোঁ। মন্ত্ৰী পীযুষ হাজৰিকাক আমাৰ দলৰ মেইন মানুহ বুলি কৈ আমাৰ মুৰব্বী বদৰুদ্দিন আজমলৰ সন্মান লাঘৱ কৰিছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, এইবাৰ নিৰ্বাচনত ধূলিচাত হ'ব বিজেপি। ABB চি ফুটাৰৰ সমীক্ষা অনুসৰি এইবাৰ কৰ্ণাটকত হ'ব কংগ্ৰেছৰ চৰকাৰ। অথলা যাব নেকি প্ৰধানমন্ত্ৰী মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কষ্ট। বিশাল ৰোড শ্ব' কৰি বিফল হ'ব নেকি প্ৰধানমন্ত্ৰী মোদী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ABB চি ফুটাৰৰ অপিনিয়ন পল অনুসৰি এইবাৰ কৰ্ণাটকত হ'ব কংগ্ৰেছৰ চৰকাৰ। বিজেপিক দিয়া হৈছে 73-85খন আসন। কংগ্ৰেছক দিয়া হৈছে 110-122খন আসন। JDSক ABB চি ফুটাৰৰ অপিনিয়ন পলে দিছে 21-29খন আসন। উল্লেখযোগ্য যে 10 মে'ত 224খন আসনৰ বাবে কৰ্ণাটকত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। আৰু নিৰ্বাচনৰ পূৰ্বে এয়া আছিল অন্তিমটো সমীক্ষা।
আৰু এই নিৰ্বাচনী সমীক্ষা অনুসৰি এবাৰ কৰ্ণাটকত হ'ব কংগ্ৰেছৰ চৰকাৰ। পৰৱৰ্তী খবৰ, ৰাজ্যৰ মুছলমান সমাজক লৈ পুনৰ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি কয় যে মুছলমান সমাজত চাৰিবাৰ বিবাহ কৰোৱাৰ ছিষ্টেমটো বন্ধ কৰিব লাগিব। লগতে মন্তব্য কৰি কয় যে মুছলমান মহিলাসকল সন্তান জন্ম দিয়া মেচিন নহয়। এতিয়াৰ পৰা চাৰিবাৰ বিবাহ কৰিব নোৱাৰিব মুছলমানে। মুছলমান মহিলা কেৱল সন্তান জন্ম দিয়া মেচিন নহয়। এজন মুছলমান পুৰুষে কিয় চাৰিবাৰ বিবাহ পাশত আবদ্ধ হয়? এনেকুৱা নিয়ম কোনো পৃথিৱীতে নাই। চাৰিবাৰ বিয়া কৰোৱা ছিষ্টেমটো বন্ধ কৰিবলৈ দেশত বলবৎ কৰিম UCC। এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, বজৰং দলক দেশত নিষিদ্ধ কৰাৰ প্ৰতিশ্ৰুতি কংগ্ৰেছৰ। আৰু কংগ্ৰেছৰ এই প্ৰতিশ্ৰুতিৰ পাছতেই কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ 1 কোটি টকাৰ আইনী জাননী। শেহতীয়াকৈ পুনৰ আইনী জাননীৰ সন্মুখীন হৈছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে। বজৰং দল চণ্ডীগড়ৰ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ প্ৰেৰণ কৰা জাননীত উল্লেখ কৰিছে যে কংগ্ৰেছে বজৰং দলৰ বিৰুদ্ধে অপমানজনক বক্তব্য দিছে। লগতে ইয়াক পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়াৰ দৰে নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনৰ সৈতে তুলনা কৰা হৈছে। বিশ্ব হিন্দু পৰিষদেও এই জাননীৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে কংগ্ৰেছ দলে বিশ্বজুৰি হিন্দুসকলৰ আৱেগত আঘাত দিয়াৰ মূল্য দিব লাগিব। এতিয়া কৰ্ণাটকৰ নিৰ্বাচন সন্দৰ্ভত ৰাজনৈতিক পৰিৱেশ তুংগত। এতিয়ালৈকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জয় বজৰং বলী শ্লোগানেৰে ভাষণৰ আৰম্ভণি আৰু সামৰণি মাৰিছিল। এতিয়া কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেও জয় বজৰং বলী শ্লোগান উত্থাপন আৰু লাভ কৰিবলৈ আৰম্ভ কৰিছে। এইটো এটা ডাঙৰ বিষয়, কাৰণ কৰ্ণাটকৰ নিৰ্বাচনৰ বাবে প্ৰকাশিত ইস্তাহাৰত কংগ্ৰেছে জয়ী হোৱাৰ পিছত বজৰং দল নিষিদ্ধ কৰাৰ প্ৰতিশ্ৰুতি দিছে। তেতিয়াৰ পৰাই কংগ্ৰেছ আৰু বজৰং দলৰ মাজত হুলস্থুলৰ সৃষ্টি হৈছে। কংগ্ৰেছৰ বিৰোধিতা কৰিছে বজৰং দলে। মল্লিকাৰ্জুন খৰ্গেই তেওঁৰ শ্লোগান জয় বজৰং বুলি দুৰ্নীতিৰ পাইপ ভাঙি বুলি দেখা গৈছিল। পৰৱৰ্তী খবৰ, এইবাৰ কংগ্ৰেছক খুৰ্দাৰ সমালোচনা AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ। বদৰুদ্দিন আজমলে মন্তব্য কৰি কয় যে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা, AJPৰ লৰুণজ্যোতি গগৈ আৰু অখিল গগৈ সকলো হিমন্তৰ মানুহ। এঘাৰটা দলৰ মিত্ৰতা কঠোৰ সমালোচনা বদৰুদ্দিন আজমলৰ। ভূপেন বৰাৰ পলিটিকেল জ্ঞান শূন্য। অসম কংগ্ৰেছে BJPৰ হৈ কাম কৰি আছে। 11 মানুহ বিচাৰি আনি মিত্ৰতা কৰিছে কংগ্ৰেছে। এইটো কেনেকৈ দলীয় মিত্ৰতা হ'ল বুলি প্ৰশ্ন উত্থাপন AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ। লৰুণজ্যোতি গগৈ, অখিল গগৈ দুয়ো হিমন্তৰ মানুহ। ভূপেন বৰাকে ধৰি কংগ্ৰেছৰ গোটেই টীম হিমন্তৰেই মানুহ। কংগ্ৰেছ আৰু AIUDF লগ হ'লে আসন বাঢ়িব বুলি জানে হিমন্ত বিশ্ব শৰ্মাই। BJPক ৰোধ কৰাৰ স্বাৰ্থত কংগ্ৰেছক কেইবাবাৰো বিচাৰিছোঁ। ভূপেন বৰাৰ পলিটিকেল জ্ঞান শূন্য। এই মন্তব্য AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ।